মোৰ সপোন নগৰীলৈ। কথা স্বপ্নদীপ দেৱজিৎ। আবৃত্তি তপোবন শইকীয়া। এদিন তুমি আহিবা, স্তব্ধ হব সময়। তুমি আহিবা, স্তব্ধ হব বতাহ। তুমি আহিলে ব্যস্ত হৈ পৰা মহানগৰখন গতিবিহীন হব। তুমি আহিবা, ববধৰা নদীখন থমকি ৰব। তুমি আহিলে বাটে বাটে ফুল ফুলিব। ভাৱনাৰ ছন্দবোৰ কবিতা হব, গান হব। তাৰ পিছত দুয়ো মিলি গাম, এনেকৈ পাৰ হব এটাৰ পিছত এটা সূৰ্যাস্থল। সপোনবোৰে বুটা বাচিব তৰা ফুলৰ, আৰু হেঁপাহৰ স্বপ্ন ফুল ফুলিব তোমাৰ লিহিৰি আঙুলিত। বহুত আশা আৰু মোৰ আকুল আবেগ, ক্ষণিকৰ বাবে নহয় এয়া। এতিয়া অপেক্ষাৰত এটি মৰম নামৰ ৰেল ষ্টেচনত জাপি কুচি সাউৰি থৈছো বহু উজাগৰি নিশাৰ যাযাবৰী স্তৱক। তুমি আহিবা বুলি।